ধৰণৰ ভিডিঅ' বনাবলৈ আপোনাক লাগিব কাইনমাষ্টাৰ আৰু কাইনমাষ্টাৰ আপোনালোকে আপোনালোকৰ মোবাইল ফোনত ডাউনলোড কৰি লৈ পেলাই এই ধৰণে অ'পেন কৰিব অ'পেন কৰাৰ পিছত ইয়াত ক্লিক কৰিব তাৰপিছত ইয়াত 9:16 চিলেক্ট কৰিব তাৰপিছত ইয়াত মিডিয়াত যাব মিডিয়াত যোৱাৰ পিছত ইয়াত আপোনালোকে প্ৰথমতে ফটোখিনি চিলেক্ট কৰি ল'ব আপোনাৰ যিখিনি ফটো আপুনি ভিডিঅ'টোত এড কৰিব বিচাৰে ঠিক আছে প্ৰথমতে আপুনি ফটোখিনি চিলেক্ট কৰিব এই ধৰণে মই চিলেক্ট কৰিছোঁ ফটোখিনি চিলেক্ট কৰা হোৱাৰ পিছত ফটোখিনি আপোনালোকে ফুল স্ক্ৰীন কৰিব লাগিব ফুল স্ক্ৰীন এই ধৰণে কৰিব প্ৰথমতে ফটোখন টিক কৰিব তাৰপিছত 2 নম্বৰ অপশ্যনটো দেখিব পাইছে পেন এণ্ড জুম বুলি তাত ক্লিক কৰিব তাৰপিছত স্ক্ৰীনখনত ডাবল টিক কৰিব পাৰে অথবা আপুনি জুম ইন জুম আউটো কৰিব পাৰে তাৰপিছত ইয়াত ইকুৱেল চিনত ক্লিক কৰিব তাৰপিছত ডান কৰিব তাৰপিছত এই ধৰণে আপোনালোকে গোটেইকেইখন ফটোতে ফুল স্ক্ৰীন কৰি ল'ব ফটোখিনি ফুল স্ক্ৰীন কৰা হোৱাৰ পিছত আপোনালোকে সৰু কৰি দিব অৰ্থাৎ ইয়াৰ লেন্থ যিটো আছে সেইটো আপোনালোকে সৰু কৰি দিব যিমানখিনি সৰু হয় সিমানখিনি গোটেইখিনি আপোনালোকে সৰু কৰি দিব এই ধৰণে গোটেইখন ফটোৰে লেন্থখিনি আপোনালোকে এই ধৰণে সৰু কৰি দিব এইখিনি যেতিয়া হ'ব তাৰপিছত আপোনালোকে লেফ্ট চাইডে দেখিব পাইছে শ্বেয়াৰ অপশ্যনটো আছে তাত ক্লিক কৰিব তাত ক্লিক কৰি পেলাই আপোনালোকে এই ভিডিঅ'টো এক্সপৰ্ট কৰি ল'ব এক্সপৰ্ট হোৱাৰ পিছত আপোনালোকে আকৌ বেক আহিব কাইনমাষ্টাৰত বেক আহি পেলাই আকৌ 9:16 চিলেক্ট কৰিব চিলেক্ট কৰা হোৱাৰ পিছত আপোনালোকে আকৌ মিডিয়াত যাব মিডিয়াত গৈ পেলাই প্ৰথমতে আপোনালোকে এখন ব্লেক বেকগ্ৰাউণ্ড চিলেক্ট কৰিব এই ধৰণে ব্লেক বেকগ্ৰাউণ্ডখন চিলেক্ট কৰাৰ পিছত ডানত ক্লিক কৰিব তাৰপিছত এইফালে আহি পেলাই ইয়াত লেয়াৰত গৈ পেলাই মিডিয়াত যাব মিডিয়াত গৈ পেলাই আপোনালোকে প্ৰথমতে এটা লোডিং ভিডিঅ' যিটো আছিলে ভিডিঅ'টোতে সেইটো এড কৰিব এড কৰাৰ পিছত এই ধৰণে ইয়াত ক্লিক কৰি পেলাই ফটোখন অৰ্থাৎ ভিডিঅ'টো ইমানমান জুম কৰিব এইখিনি জুম কৰা হোৱাৰ পিছত আপোনালোকে ইয়াত ডানত ক্লিক কৰিব ডানত ক্লিক কৰি পেলাই লাহেকৈ চাব আপোনালোকে ভিডিঅ'টো 100% কেতিয়া হৈছে 100% দেখিবলৈ পাইছে এতিয়া হৈছে তাৰপিছত এই ৰেড লাইনডাল য'ত আছে এইখিনি ইয়াত আপোনালোকে টিক কৰিব লেয়াৰৰ যিটো টাইম লাইন আছে তাত ক্লিক কৰিব তাৰপিছত ইয়াত একেবাৰে প্ৰথমতে কেচিৰ অপশ্যন দেখিবলৈ পাইছে তাত ক্লিক কৰি পেলাই ইয়াত 2 নম্বৰ অপশ্যনটো দেখিবলৈ পাইছে ট্ৰিম টু ৰাইট অফ প্লে হেড তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত আকৌ আপোনালোকে যিখন ব্লেক বেকগ্ৰাউণ্ড আছিল তাত ক্লিক কৰিব তাত ক্লিক কৰি পেলাই ইয়াতো কেচি অপশ্যনত যাব ইয়াতো ট্ৰিম টু ৰাইট অফ প্লে হেডত ক্লিক কৰি পেলাই এইখিনি কাট কৰি দিব কাট কৰি দিয়াৰ পিছত আপোনালোকে এইটো পাছত অলপ জুম কৰি ল'ব এই ধৰণে যাতে আপোনালোকৰ অসুবিধা নহয় এনেকৈ জুম কৰি ল'ব এইখিনি হোৱাৰ পিছত আপোনালোকে এইফালে আহি পেলাই এইবাৰ আপোনালোকে যিটো অলপ আগতে ভিডিঅ' এক্সপৰ্ট কৰিছিলে সেই ভিডিঅ'টো এই ধৰণে চিলেক্ট কৰি ল'ব এক্সপৰ্টত গৈ পেলাই ইয়াত এইমাত্ৰ যিটো ভিডিঅ' আপোনালোকে এক্সপৰ্ট ভিডিঅ' আছিলে সেই ভিডিঅ'টো এবাৰ নহয় আপোনালোকে কেইবাবাৰো চিলেক্ট কৰিব মনত ৰাখিব মই মিউজিকটো 15 ছেকেণ্ডৰ আছে মই এইখিনি কৈ দিছোঁ যিটো মিউজিক আপোনালোকে ব্যৱহাৰ কৰিব সেই মিউজিকটোৰ সমানহে কৰিব ইয়াত ৰঙা বক্সত দেখাই আছে আপোনালোকে দেখিবলৈ পাইছে ইয়াত লিখা আছে 2 ছেকেণ্ড হৈছে আৰু এবাৰ টিক কৰিব 3 4 5 6 7 এই ধৰণে আপোনালোকে মিলাই ল'ব দেখিবলৈ পাইছে এবাৰ 13 ছেকেণ্ড হৈছে আপোনালোকে ডানত ক্লিক কৰিব 13 হ'লে হৈ যাব দেখিবলৈ পাইছে গোটেইকেইটা ভিডিঅ' মানে এটা ভিডিঅ' আপোনালোকে বাৰে বাৰে চিলেক্ট কৰি পেলাই 13 ছেকেণ্ডমান কৰি ল'ব ঠিক আছে মিউজিকটো যিমান হয় সেইখিনি তাৰপিছত এইখিনি হোৱাৰ পিছত আপোনালোকে ভিডিঅ'ত ক্লিক কৰিব একেবাৰে তলত দেখিবলৈ পাইছে ভিগনেট বুলি এটা অপশ্যন আছে এইটো অন কৰি দিব সেনেকৈ আপোনালোকে গোটেইকেইটা ভিডিঅ'তে ভিগনেটখিনি অন কৰি দিব এইখিনি হৈ যোৱাৰ পিছত আপোনালোকে এবাৰ মিউজিক এড কৰিব লাগিব মিউজিক এড কৰিবলৈ প্ৰথম একদম ফাৰ্ষ্টলৈকে আহিব তাৰপিছত ইয়াত লেয়াৰত ক্লিক কৰিব লেয়াৰত ক্লিক কৰি মিউজিক মিডিয়াত যাব তাৰপিছত ইয়াত মই মিউজিকটো একচুৱেলি ভিডিঅ' আকাৰত আছে মই গতিকে ইয়াত মিউজিকটো চিলেক্ট কৰিছোঁ বাৰু এনেকুৱাকৈ আহিব আপোনালোকে ভিডিঅ'টো আহিব আপোনালোকে কি কৰিব একেবাৰে তলৰ ফালে যাব ইয়াত দেখিবলৈ পাব এক্সট্ৰেক্ট অডিঅ' বুলি লিখা আছে আপোনালোকে তাত ক্লিক কৰিব তেতিয়া এই ভিডিঅ'টোৰ মিউজিকটো অট'মেটিকলি ওলাই আহিব তাৰপিছত এই লেফ্ট চাইডে দেখিবলৈ পাইছে ডিলেটৰ অপশ্যনটো আছে ডিলেটত ক্লিক কৰি পেলাই ভিডিঅ'টো ডিলেট কৰিব আৰু তলৰ ফালে মিউজিকখিনি আহি যাব অট'মেটিকলি এটা দেখিবলৈ পাইছে মিউজিকটো গোটেইখিনি আছে ইয়ালে মিউজিকটো আছে আপোনাৰ 15 ছেকেণ্ড আছে হৈ যাব বাৰু 13 ছেকেণ্ড যদি আপোনালোকে বিচাৰে 15 ছেকেণ্ড কৰিব পাৰে আৰু যদি বিচাৰে 13 ছেকেণ্ড বা আপোনাৰ নিজৰ ইচ্ছা কথা আপুনি কিমানখিনি ডাঙৰ কৰিব বিচাৰে ভিডিঅ'টো ঠিক আছে লাইটিং ভিডিঅ'টো এড কৰিব লাগিব লাইটিং ভিডিঅ' এড কৰিব লেয়াৰত যাব তাৰপিছত মিডিয়াত যাব মিডিয়াত যোৱাৰ পিছত ইয়াতে এইফালে পাইছে লাইটিং এফেক্টৰ এটা ভিডিঅ' আছে ভিডিঅ'টো মই ইয়াতে এড কৰাইছোঁ ইয়াত ক্লিক কৰিব তাৰপিছত ভিডিঅ'টো ফুল স্ক্ৰীন কৰি ল'ব এই ধৰণে ফুল স্ক্ৰীন কৰি ডানত ক্লিক কৰিব ডানত ক্লিক কৰি পেলাই আকৌ ভিডিঅ'টো টাচ কৰি পেলাই ইয়াত ব্লেণ্ডিং অপশ্যনত যাব ব্লেণ্ডিং অপশ্যনত যে আপোনালোকে স্ক্ৰীন কৰিব নালাগে এইবাৰ আপোনালোকে লাইটিং বুলি লাইটেন অফ বুলি এটা অপশ্যন আছে তাত ক্লিক কৰিব তাত ক্লিক ডানত ক্লিক কৰি দিব তাৰপিছত এইখিনি হৈ যোৱাৰ পিছত আপোনালোকে ব্লেক PNG-টো এড কৰিব লাগিব ব্লেক PNG এড কৰিবৰ বাবে লেয়াৰত যাব তাৰপিছত মিডিয়াত যাব তাৰপিছত ইয়াত ব্লেক PNG-টো মই এড কৰি দিছোঁ এবাৰ আপোনালোকে ব্লেক PNG-টো এড কৰিব এটা লেয়াৰত যাব মিডিয়াত যাব তাৰপিছত ইয়াতে আপোনালোকে ব্লেক PNG-টো এড কৰাই ল'ব ব্লেক PNG-টো এড কৰি পেলাই এইটোৰ চাইজটো এই ধৰণে ফুল কৰিব এইখিনি হোৱাৰ পিছত ইয়াৰ এইটো আপোনালোকে দীঘলীয়া কৰি দিব ভিডিঅ'টো সমানে কৰি দিব আপোনালোকে 13 ছেকেণ্ড হৈছে 13 ছেকেণ্ড হৈছে এবাৰ 14 ছেকেণ্ড কৰিব 14 ছেকেণ্ড হৈ গৈছে 14 ছেকেণ্ড হৈছে এবাৰ 15 ছেকেণ্ড কৰিব 15 ছেকেণ্ড হৈ গৈছে এবাৰ 16 ছেকেণ্ড হৈছে 16 ছেকেণ্ড হৈছে এবাৰ 17 ছেকেণ্ড হৈছে 17 ছেকেণ্ড হৈছে এবাৰ 18 ছেকেণ্ড হৈছে 18 ছেকেণ্ড হৈছে এবাৰ 19 ছেকেণ্ড হৈছে 19 ছেকেণ্ড হৈছে এবাৰ 20 ছেকেণ্ড হৈছে 20 ছেকেণ্ড হৈছে এবাৰ 21 ছেকেণ্ড হৈছে 21 ছেকেণ্ড হৈছে এবাৰ 22 ছেকেণ্ড হৈছে 22 ছেকেণ্ড হৈছে এবাৰ 23 ছেকেণ্ড হৈছে 23 ছেকেণ্ড হৈছে এবাৰ 24 ছেকেণ্ড হৈছে 24 ছেকেণ্ড হৈছে এবাৰ 25 ছেকেণ্ড হৈছে 25 ছেকেণ্ড হৈছে এবাৰ 26 ছেকেণ্ড হৈছে 26 ছেকেণ্ড হৈছে এবাৰ 27 ছেকেণ্ড হৈছে 27 ছেকেণ্ড হৈছে এবাৰ 28 ছেকেণ্ড হৈছে 28 ছেকেণ্ড হৈছে এবাৰ 29 ছেকেণ্ড হৈছে
এবাৰ আপোনালোকে কি কৰিব লাগিব ভিডিঅ'ৰ এইটো য'লৈকে আছে চাব আপোনালোকে একদম ওপৰটো ব্লেক যিখন বেকগ্ৰাউণ্ড আছিল তালৈ আহিব তাৰপিছত ৰেড লাইনডাল এইখিনি জেগাত থাকিব লাগিব আপোনালোকে চাই ল'ব এইটো বস্তু তাৰপিছত ইয়াত মিডিয়াত যাব মিডিয়াত যোৱাৰ পিছত আপোনালোকে ইয়াত এটিটিউড বুলি যিটো PNG আছে এইটো এড কৰিব এটিটিউড PNGটো এড কৰি পেলাই এটিটিউড PNGটো আপোনালোকে তলৰ ফালে লৈ আহিব তলৰ ফালে লৈ আহি ইমানত দি দিব আপোনালোকে এটিটিউড PNGটো দিয়াৰ পিছত আপোনালোকে কি কৰিব ইয়াৰ ইন এনিমেশ্যনত যাব ইন এনিমেশ্যনত গৈ পেলাই এইটো আপোনালোকে ড্ৰপ যিটো আছে ড্ৰপত ক্লিক কৰিব ঠিক আছে এবাৰ আপোনালোকে আকৌ এফেক্ট ভিডিঅ' এটা এড কৰিব লাগিব আপোনালোকে চাই ল'ব ভিডিঅ'টো 100% কোড হৈছে 100% লৈকে যাব ওকে 100% এইখিনি ঠাইত হৈছে গতিকে আপোনালোকে কি কৰিব লেয়াৰত গৈ পেলাই মিডিয়াত যাব তাৰপিছত আপোনালোকে ৰেড লাইনডাল এই 100% য'ত হৈছিল তাত থাকিব লাগিব সেইটো বস্তু মনত ৰাখিব তাৰপিছত আপোনালোকে এই যিটো এফেক্ট ভিডিঅ' আছে এইটো এড কৰিব ফুল স্ক্ৰীন কৰিব এফেক্ট ভিডিঅ'টো তাৰপিছত একেবাৰে তলত যাব ইয়াত ব্লেন্ডিং অপশ্যনত যাব ইয়াত স্ক্ৰীন কৰিব ভিডিঅ'টো এবাৰ লাগিব আপোনালোকক বৰ্ডাৰৰ এটা ইমেজ আপোনালোকে বৰ্ডাৰৰ ইমেজটো এটা এড কৰাব বৰ্ডাৰৰ ইমেজটো এড কৰিবলৈ আপোনালোকে ইয়াত বৰ্ডাৰৰ মই লিংক দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব তাৰপিছত এইটো ফুল স্ক্ৰীন কৰিব ফুল স্ক্ৰীন কৰি পেলাই একেবাৰে তলত যাব ব্লেন্ডিঙত যাব তাৰপিছত ইয়াত স্ক্ৰীনত ক্লিক কৰিব ডান কৰিব তাৰপিছত আপোনালোকে চাব বৰ্ডাৰৰ PNGটো কলৈকে আছে বৰ্ডাৰৰ PNGটো সৰু হৈ আছে আপোনাৰ আৰু এটিটিউডৰ যিটো PNG আছে আপোনালোকে এই ধৰণে চাই ল'ব পাৰে লেয়াৰ কৰবাত কিবা যদি ৰৈ গৈছে আপোনালোকে চাই ল'ব চাওক এটিটিউডৰ যিটো PNG আছে এই PNGটো এই গোটেই ভিডিঅ'টোলৈকে নাই মই গোটেই দীঘলীয়া কৰিবলৈ পাহৰিছোঁ আপোনালোকে এই ধৰণে চাই ল'ব সেইবাবে চাই পেলাই আপোনালোকে এনেকৈ যদি ক'ৰবাত কিবা ৰৈ গৈছে এই ধৰণে গোটেই ভিডিঅ'টোৰ সমান কৰি দিব ঠিক আছে এইখিনি হৈ গ'ল তাৰপিছত ইয়াত যিটো আছিলে বৰ্ডাৰৰ PNGটো সৰু হৈ আছে বৰ্ডাৰৰ PNGটো আপোনালোকে এনেকৈ দীঘল কৰি দিব গোটেই ভিডিঅ'টো সমান কৰি দিব এতিয়া আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে আপোনালোকে চাব পাৰে গোটেই ভিডিঅ'টো মই দেখুৱাব নোৱাৰিম কাৰণ কিয় কপিৰাইটৰ ইছ্যু আছে বহুতো সেইবাবে মই দেখুৱাব নোৱাৰিম আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তাৰ আগতে কৈ দিছোঁ ইয়াত আপোনালোকে যেতিয়া ভিডিঅ'টো কমপ্লিট হ'ব লেফ্ট চাইডে শ্বেয়াৰ অপশ্যন আছে শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব এবাৰ একেবাৰে তলত দেখিবলৈ পাইছে এক্সপৰ্ট অপশ্যন আছে এক্সপৰ্ট অপশ্যনত ক্লিক কৰিব ভিডিঅ'টো আপোনাৰ গেলাৰীত ছেভ হৈ যাব গতিকে আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিবলৈ একেবাৰে নাপাহৰিব তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অলপমান ছাপোৰ্ট কৰিব তাৰ আশা কৰিছোঁ যিহেতুকে খুবেই নতুন চেনেল আপোনালোকৰ ওচৰত নতুনকৈ আহিছোঁ তাৰ বাবে আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা কৰিলোঁ আৰু যদি কিবা আপোনালোকৰ ফিডবেক দিবলগীয়া আছে নহয় আপোনালোকে ফিডবেক দিবই মই বিচাৰোঁ কমেণ্ট বক্সত ফিডবেক দিব গতিকে আজিলৈ এইখিনি কৈ বিদায় লৈছোঁ ধন্যবাদ